জয় হিন্দ্ৰ এই সময়ৰ ৰুষি থাৰ্টি ভাৰতীয় ইঞ্জিন লাগিছে ভাৰতীয় বায়ু সেনাৰ যি প্ৰগ্ৰাম আৰম্ভ কৰা লাগিব ৰিচেণ্টলি আমাৰ ভাৰত একৈশ হাজাৰ কোটি ৰেচিয়া ঠাই দুইশ তিৰি এল থ্ৰী ওৱান ইঞ্জিন কি মঞ্জুৰি ভাৰতৰ হিন্দুস্থান এৰোনটিক্স লিমিটেড দ্বাৰা নিৰ্মান কিন্তু ৰুষিয়া নিষ্পত্তি ব্যৱহাৰ কৰিব আনৰ সৈতে ইঞ্জিন জেনেৰেট কৰি থাকে কিন্তু এই যি ৰুষিয়ানজান ইঞ্জিন বৰাবৰ অটে কিন্তু ইঞ্জিন কম অটে ই ড্ৰাই অৱস্থাৰে এই জিৰ কিলোমিটৰ বৰ্ণৰ সৈতে ইঞ্জিনাৰ্টেন কিলোমিটাৰ ইঞ্জিন এমাৰজেন্সন ৰেষ্ট জেনেৰেট কৰি থাকে এই সময়ৰ ডি আৰম আৰান ইঞ্জিন কাম আৰম্ভ কৰি ব্লেড কু অলৰেডি তিয়াৰ কৰিছে

ফিংৰ মিলুি ৰ কথা হেৰি এপ্তাহ ইঞ্জিন সম্পূৰ্ণ ৰূপে নিৰ্মাণ হৈ যাব পৰীক্ষণ আৰম্ভ কৰা এতিয়া লাগিব কম্পোনেণ্ট স্বদেশী হব এই এঞ্জিন কয় কৰিব কিছু প্ৰাইভেট ছেক্টৰ কোপানী মানে সাহায্যাৰত ৰুষি মধ্য যেতিয়া জয়ন্ত ভেঞ্চৰ ৰে ব্ৰহ্ম এৰোস্পেছ কোপানী গঠন কৰলা অধিকাংশ কম্পোনেণ্ট ৰুষি ঠাৰ আছুছিল কিন্তু স্বদেশী কম্পোনেণ্ট ক্ৰমশ বৃদ্ধি হৈ বৰ্তমান চেভেণ্টেণ্টটো পাৰিছে ঠিক সেইপি এ এল থাৰ্টি ৱান ইঞ্জিন কেছ ৰেখিব তে আপোনাৰ কমেণ্ট কৰি কুতো এ এল থাৰ্টি ৱান ইঞ্জিনৰ অধিকাংশ স্বদেশী কম্পোনেণ্ট লাগিব উচিত না নাই ভিডিঅ' যদি ইনফৰ্মেট লাগি থাকে তে ভিডিঅ'টো লাইক সেয়াৰ কৰিবলট প্লিজ জয় হিন্দ থৰ ৱাচিং